অসমত অভিযুক্তৰ বিৰুদ্ধে আৰক্ষী এনকাউণ্টাৰ এটাৰ পাছত আনটো চলি আছে সমান্তৰালভাৱে এটা প্ৰশ্ন উত্থাপিত হৈছে আৰক্ষীৰ জিম্মাত কিমান নিৰাপদ কৰায়ত্ত হোৱা অভিযুক্ত অভিযুক্তক কৰায়ত্ত কৰাৰ নামত কি চলি আছে দেশৰ আৰক্ষী থানাসমূহত বিভিন্ন মহলত এই বিষয়টোক লৈ চৰ্চা চলি আহিছে কিন্তু এইবাৰ এই বিষয়টোক লৈ উদ্বিগ্ন হৈছে দেশৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ নমস্কাৰ মই নন্দিতা আপোনালোকে চাই আছে নৰ্থ ইষ্ট ন অভিযুক্তৰ ওপৰত আৰক্ষীয়ে চলাই অহা নিৰ্যাতনক লৈ উদ্বিগ্ন হৈ পৰিছে দেশৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ দেওবাৰে দেশৰ মুখ্য ন্যায়াধীশ এন ভি ৰামনাই এই সন্দৰ্ভত এটা বিস্ফোৰক ভাষ্য প্ৰদান কৰিছে নতুন দিল্লীৰ বিজ্ঞান ভৱনত নেশ্যনেল লীগেল ছাৰ্ভিচেছ অথৰিটি চমুকৈ নালছাই দেওবাৰে এটা অনুষ্ঠান আয়োজন কৰিছিল এই অনুষ্ঠানত দেশৰ মুখ্য ন্যায়াধীশ এন ভি ৰামনাই তেওঁৰ ভাষণত মানৱ অধিকাৰৰ উলংঘনৰ প্ৰসংগ উখাপন কৰে মানৱ অধিকাৰ উলংঘনৰ আশংকা আৰক্ষী থানাসমূহত অত্যাধিক বুলিও তেওঁ মন্তব্য কৰে এইক্ষেত্ৰত তেওঁ দেশৰ আইনী ব্যৱস্থাৰ এটা সীমাবদ্ধতাৰ বিষয়েও উনুকিয়াই তেওঁ কয় যে দেশৰ সংবিধানে আশ্বাস প্ৰদান কৰা স্বত্বেও আৰক্ষী থানাসমূহত সক্ৰিয় আইনী সহায়কৰ অভাৱে অভিযুক্তৰ মানৱীয় অধিকাৰলৈ ভাবুকি কঢ়িয়াই আনিছে তদুপৰি তেওঁ কয় যে আৰক্ষী থানাসমূহত অভিযুক্তই বিনামূলীয়াভাৱে আইনী সহায়কৰ সহযোগ লাভ কৰা উচিত এই ক্ষেত্ৰত তেওঁ ভাৰতৰ স্বাধীনতা আন্দোলনৰ কথাও দোহাৰি কয় সেই সময়ছোৱাত স্বাধীনতা সংগ্ৰামীসকলে এই সহযোগ লাভ কৰিছিল এইক্ষেত্ৰত মুখ্য ন্যায়াধীশজনে দেশৰ আৰক্ষী বিষয়াসকলক বিষয়টোৰ প্ৰতি সংবেদনশীল কৰি তুলিবৰ বাবে নেচনেল লীগেল ছাৰ্ভিচেছ অথৰিটিক আহান জনাইছে উল্লেখযোগ্য যে যোৱা সপ্তাহত বিৰোধীৰ এক প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে লোকসভাত জনোৱা মতে বিগত তিনি বছৰত আৰক্ষীৰ জিম্মাত দেশজুৰি তিনিশ আঠচল্লিশজন লোকৰ মৃত্যু হৈছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ তথ্য দাঙি ধৰি গৃহ মন্ত্ৰালয়ে জনায় যে দুহেজাৰ ওঠৰ চনত এশ ছয়ত্ৰিশজন দুহেজাৰ ঊনৈছ চনত এশ বাৰজন আৰু দুহেজাৰ বিছ চনত এশজন অভিযুক্ত আৰক্ষীৰ জিম্মাত মৃত্যু হৈছে ইয়াৰোপৰি ঊনানব্বৈ জন আটকাধীন অভিযুক্তক আৰক্ষীয়ে চৰম অত্যাচাৰ কৰিছে আমি অসমৰ কথাই ক'ব পাৰোঁ যোৱা কেইদিনমানত অসমতো বহুকেইজন অভিযুক্ত আৰক্ষীৰ জিম্মাত গুলীবিদ্ধ হৈছে কেইবাজনেও মৃত্যুবৰণ কৰিছে গুলীয়াৰ কাৰণ হিচাপে প্ৰায় প্ৰতিটো ঘটনাতে তেওঁলোকে অসম আৰক্ষীৰ হাতৰ পৰা পলাবলৈ চেষ্টা কৰা আৰক্ষীৰ বন্দুক কাহিনীয়া আদি কাৰণ দেখুওৱা হৈছে আৰক্ষীয়ে এনকাউণ্টাৰ হিচাপে দেখুৱাব বিচাৰিছে যিবোৰ কথাক লৈ বিভিন্ন মহলত প্ৰতিক্ৰিয়া হৈছে বহুতৰ মতে এয়া প্ৰকৃততে ফেক এনকাউণ্টাৰ আৰক্ষীৰ জিম্মাত এনে ঘটনা ঘটি থকাৰ মাজতে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ এই মন্তব্য যথেষ্ট তাৎপৰ্যপূৰ্ণ এতিয়া দেশৰ মুখ্য ন্যায়াধীশে এই বিষয়টোক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে কিন্তু দেশৰ গৃহ মন্ত্ৰালয় বা ৰাজ্যসমূহৰ গৃহ বিভাগে এই বিষয়টোত গুৰুত্ব দিবনে সেয়া এক ডাঙৰ প্ৰশ্ন আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও যদি ফেচবুকত চাই আছে আমাৰ ফেচবুক পে'জ নৰ্থ ইষ্ট নাও লাইক কৰিবলৈ নাপাহৰিব আৰু যদি ইউটিউবত চাই আছে আমাৰ ইউটিউব চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্ৰাইব কৰিব